নমস্কাৰ বন্ধুসকল, ওয়েলকাম টু মাই চেনেল আস্থাস মোটিভেশ্যন। মই আস্থাই পুনৰবাৰ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। কেনে আছে আপোনালোক? আশা কৰিছোঁ সকলোৱে ভালে কুশলে আছে। আজি আপোনালোকৰ কাৰণে যিটো মই বিষয় লৈ আহিছোঁ, মই ভাবোঁ সেই কথাখিনি সকলোৱে জনা উচিত, যিটো আমাৰ দৈনন্দিন জীৱনৰ কাৰণে খুবেই প্ৰয়োজনীয়। এনেকুৱা কিছুমান ৱৰ্ডছ যে আমি নাজানোৱেই, যে সেইবিলাক ৱৰ্ড ইউজ কৰিলে আমি কেনেধৰণৰ মেজিকেল কিছুমান পাৰফৰ্মেঞ্চ, মেজিকেল কিছুমান লাইফত মেজিক পাব পাৰোঁ, যিখিনি ডিজায়াৰ আমি বিচাৰোঁ সেইখিনি আমি পাব পাৰোঁ। চ' আহক দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আজি যিটো মই বিষয় লৈ আহিছোঁ সেইটো হৈছে ছুইচ ৱৰ্ডছ। হয়, এই ছুইচ ৱৰ্ডছৰ বিষয়ে হয়তো আপোনালোক বহুতেই হয়তো শুনিছে আৰু হয়তো আন কিছুমানে শুনা নাই। চ' মই ভাবিলোঁ মই এইটো বিষয়ৰ ওপৰত এটা ভিডিঅ' বনাওঁ। চ' সেইকাৰণে মই এই বিষয়টো আনিছোঁ। এতিয়া জানোৱা হওক ছুইচ ৱৰ্ড আচলতে কি। ছুইচ ৱৰ্ডছবিলাক হৈছে এনেকুৱা কিছুমান শব্দ যিয়ে আপোনাৰ এনাৰ্জি লেভেলটো আপ কৰি দিয়ে। গতিকে আমি এই বিষয়ে অলপ ভালকৈ জানোৱা হওক। ছুইচ ৱৰ্ডবিলাক এনেকুৱা ধৰণৰ কিছুমান ৱৰ্ড যিয়ে আপোনাৰ যি শক্তি ক্ষমতা বঢ়াই তোলে। ধৰক ফৰ এক্সাম্পল, আপুনি যেতিয়া আপোনাৰ ঘৰৰ ছুইচ বৰ্ডৰ নিৰ্দিষ্ট এটা ছুইচ টিপে বা অন কৰে, তেতিয়া কি হয়, সেই ফেনখন বা সেই লাইটটো জ্বলি উঠে। ঠিক সেইদৰে মোবাইলৰ যেতিয়া কণ্টেক্ট লিষ্টত বিভিন্ন মানুহৰ নাম্বাৰ থাকে, কিন্তু আপুনি সকলোবিলাক নাম্বাৰ ডায়েল কৰে জানো? নিশ্চয় নকৰে। আপুনি নিৰ্দিষ্ট সময়ত সেই নিৰ্দিষ্ট এজন ব্যক্তিৰ নাম্বাৰে ডায়েল কৰে, তাৰ ফলত সেই নিৰ্দিষ্ট ব্যক্তিজনক সেই ফোনটো লাগে। চব ছুইচৰবিলাকৰ কামো ঠিক তেনেদৰে। বিভিন্ন চিটুৱেশ্যনৰ কাৰণে বিভিন্ন ধৰণৰ ছুইচৰ আছে। গতিকে আমি জানো আহক সেই ছুইচৰবিলাকৰ কাম কেনেধৰণৰ হয়। জেমছ টি মেনগন নামৰ এজন ব্যক্তিয়ে এই ছুইচৰ প্ৰথম আৱিষ্কাৰ কৰিছিলে। তেওঁ এই বিষয়ে বহুত ৰিচাৰ্চ কৰিছিলে আৰু তেওঁ গম পাইছিলে যে এই ছুইচবিলাকৰ পাৱাৰ কিমান। আৰু তেওঁ এইটো জানিছিলে যে আমাৰ ছাবকনচিয়াছ মাইণ্ডৰ ইমানেই পাৱাৰ যি আপোনাৰ সকলো ডিজায়াৰ পূৰণ কৰাত সহায় কৰে। তো মই কেইটামান ছুইচৰ আজি আপোনালোকৰ কাৰণে আগবঢ়াম, যিকেইটা মই ভাবোঁ আমি সকলোৱে প্ৰয়োগ কৰি জীৱনত যি ডিজায়াৰ আছে সকলোখিনি আমি পাব পাৰোঁ। নাম্বাৰ 1, প্ৰথম ছুইচৰ যিটো মাষ্টাৰ কিৱৰ্ড বুলি কোৱা হয় সেইটো হৈছে টুগেডাৰ। টুগেডাৰ শব্দটোৰ অৰ্থ কি? টুগেডাৰ শব্দৰ অৰ্থটো হৈছে অৰ্গেনাইজ কৰা। মানে আপুনি যি বিচাৰে জীৱনত, যি এচিভ কৰিব বিচাৰে সকলোখিনি আপুনি মেনিফেষ্ট কৰিব পাৰে, সকলোখিনি আপুনি এচিভ কৰিব পাৰে জীৱনত। তাৰ কাৰণে আপুনি এই ছুইচৰটো ইউজ কৰিব পাৰে। কেনেকৈ কৰিব? টুগেডাৰ ডিভাইন, টুগেডাৰ ডিভাইন, টুগেডাৰ ডিভাইন। এইটো মনতে উচ্চাৰণ কৰি থাকিব। এইটো নাম্বাৰ 1। ছেকেণ্ড হ'ল, যদি আপুনি মানি এট্ৰেক্ট কৰিব বিচাৰে লাইফত, তেতিয়া আপুনি এই ছুইচৰটো ইউজ কৰিব পাৰে। ডিভাইন কাউণ্ট নাও, ডিভাইন কাউণ্ট নাও। এইটো এটা ছুইচৰ। ই মানি ৰিলেটেড সকলোবিলাক প্ৰব্লেমছ আপোনাৰ চল্ভ কৰিব পাৰে। তেনে ধৰক আপুনি কাৰোবাক পইচা ধাৰলৈ দি থৈছে, তেওঁ পইচাটো আপোনাক ঘূৰাই দিয়া নাই, কিন্তু আপুনি এই ছুইচৰটো ইউজ কৰি থাকিবচোন। দেখিব আপুনি যিজন মানুহে আপোনাক পইচা নি থৈছে তেওঁ হয়তো আপোনাক পইচা ঘূৰাই দিব, নহ'লে তেওঁ পইচা ঘূৰাই দিবৰ কাৰণে আপুনি চিন্তা কৰিব। বা আপুনি ক'ৰবাত লোন লৈ থৈছে, সেই লোন আপুনি মাৰিবই পৰা নাই। আপুনি সেই লোনটো লাহে লাহে অতি সোনকালে, যিমান সময়ৰ ভিতৰত মাৰিম বুলি আছিলে তাতকৈ অতি সোনকালে আপুনি মাৰিব পৰাও হৈ যাব। তেনেধৰণৰ মানি ৰিলেটেড জীৱনত যদি মানি অধিক বিচাৰিছে তেন্তে এই ছুইচৰটো ইউজ কৰিব। থাৰ্ডত আহিলে, যদি আপোনাৰ কাৰোবাৰ লগত ৰিলেশ্যন বেয়া হৈ আছে, সেয়া ঘৰৰে হ'ব পাৰে বা বাহিৰতো হ'ব পাৰে, ভাই ভনী ককাই ভাই মা দেউতা বা লাভ ৰিলেটেডো হ'ব পাৰে, তেনেকুৱা ৰিলেশ্যন যদি বেয়া হৈ আছে তেন্তে এই ছুইচৰটো ইউজ কৰিব। ডিভাইন গিভ লাভ, ডিভাইন গিভ লাভ, ডিভাইন গিভ লাভ। এইটো এটা ছুইচৰ। এইটো ইউজ কৰি থাকিব, দেখিব আপোনাৰ যি ৰিলেশ্যনবিলাক বেয়া হৈ আছে সকলোবিলাক ঠিক হ'বলৈ ধৰিছে। তাৰপিছত যেতিয়া বস্তু হেৰায়, আমি কিবাকিবি বস্তু সাধাৰণতে দৈনন্দিন জীৱনত হেৰাই থাকে নহয় আমাৰ মানুহৰ। হয়তো কাৰোবাৰ কেতিয়াবা চাবি হেৰায়, কেতিয়াবা মোবাইল হেৰায়, কেতিয়াবা বেগ হেৰায়, কিবাকিবি। যেতিয়া সেই বস্তু হেৰায় তেতিয়া কি হয়, আমি
তেতিয়া আমি খুব চিন্তিত হৈ পৰোঁ চিন্তিত হৈ পৰি ইফাল সিফাল কৰি আমি একদম বস্তু বিচাৰত লাগি যাওঁ আমি কিন্তু বস্তুটোও নাপাওঁ তাৰ সলনি আপুনি এনেও যেহেতু বস্তুটো বিচাৰিবই মনটো শান্ত কৰি ডিভাইন ৰিচ নাও এই ছুইটছটো ইউজ কৰি বিচাৰিব আপুনি পাবই পাব এইটো এটা ছুইটছ যেতিয়া আপুনি ট্ৰেফিকত ফচে ক'ৰবাত যাবলগীয়া হৈ আছে আপোনাৰ দেৰি হৈছে তেতিয়া ইউজ কৰিব ডিভাইন শ্বৰ্টকাট নাও এইটো এটা ছুইটছ দেখিব আপুনি য'ত যাম বুলি ভাবিছিলে আপুনি তাত সোনকালেই পাই যাবগৈ আৰু বা হয়তো আপোনাক বেলেগ ৰাস্তা ওলাই যাব যোৱাৰ তো এইকেইটা ছুইটছ ইউজ কৰিব যেতিয়া আপোনাৰ মনলৈ নিগেটিভিটি আহে বা মুখেদি নিগেটিভ কিবা কথা ওলায় তেতিয়া এই ছুইটছ ৱৰ্ডটো ইউজ কৰিব কাট অৰ্থাৎ আপুনি যিটো আপোনাৰ মুখৰ পৰা যিটো কথা ওলাল সেইটো আপুনি কাটি দিলে তাৰমানে সেইটো আপুনি বিচৰা নাই সেইকাৰণে আপুনি কাট কৰি দিব তাৰপিছত যদি নিগেটিভ কিবা চিটুৱেশ্যন ক্ৰিয়েট হয় বা আপোনাক খং উঠে বা আপোনাক কোনোবাই খং কৰিছে বেয়াকৈ কৈছে এটা ছুইটছ আছে সেইটো হাউ ৱণ্ডাৰফুল এইটো এটা ছুইটছ ৱৰ্ড তো এইখিনিয়ে হৈছে নিৰ্দিষ্ট যিকেইটা প্ৰয়োজনীয় বুলি ভাবোঁ সাধাৰণতে মানুহৰ কাৰণে প্ৰয়োজনীয় সেইকেইটা হৈছে ছুইটছ এইকেইটা ইউজ কৰি চাবচোন আৰু মেজিক দেখিব জীৱনত কিমান মেজিক হ'ব আপোনাৰ লাইফত আপুনি নিজেই গম পাব নিজে এক্সপিৰিয়েঞ্চ কৰিব মই কৰিছোঁ গতিকে সেইকাৰণে মই ভাবিলোঁ মই এইকেইটা শ্বেয়াৰ কৰোঁ তাৰপিছত আৰু দুটামান ছুইটছ আছে সেইটো হৈছে ডিভাইন মেজিক নাও যদি আপুনি জীৱনত মিৰাকলছ বিচাৰিছে জীৱনত মেজিক বিচাৰিছে তেন্তে ডিভাইন মেজিক নাও এইটো এটা ছুইটছ যদি হেল্থ ৰিলেটেড মানুহৰ বেমাৰ আজাৰ কিমান হৈ থাকে যিকোনো বেমাৰ ভাল হোৱাটো যদি বিচাৰিছে ডিভাইন হিল নাও এইকেইটা হৈছে ছুইটছ এইকেইটা পাৰিলে নোট কৰি ল'ব আৰু দিনটোত কৈ থাকিব এইকেইটা যে মই ভাবোঁ এইকেইটাই নিশ্চয় আপোনালোকক সুফল প্ৰদান কৰিব বহুত মানুহে এইকেইটা বস্তু ইউজ কৰে বহুত মানুহে এই বিষয়ে জানে বহুত মানুহে এই বিষয়ে নাজানে সেইকাৰণে মই ভাবিলোঁ এনেকুৱা এটা ভিডিঅ' প্ৰস্তুত কৰিছোঁ যাৰ ফলত মানুহে এইকেইটা কথা গম পায় চ' মই আশা কৰিছোঁ আপোনালোকক এইকেইটা ৱৰ্ডে নিশ্চয় সহায় কৰিব আগলৈও আপোনালোকৰ কাৰণে ভাল কণ্টেণ্ট লৈ আহিম চাই থাকিব মোৰ ভিডিঅ'ছবিলাক আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ মই যিবিলাক কণ্টেণ্ট আনো সেইবিলাকো